Mr. and Mrs. Bharadwaj. যেহেতু আজি ৰক্ষা বন্ধন, সেইকাৰণে হেপী ৰক্ষা বন্ধন টু অল ব্ৰাদাৰ্ছ। আমাৰো প্ৰিপেৰেশ্যন হৈ গৈছে। আমাৰ একে ভাই বহিয়ে আছে, মোৰ নহয় দে, মানে মাইনাবাৰ ভাই আৰু। দিয়ক এতিয়া শুরু কৰি দিয়ক আৰু মাইনাবাই। নিশ্চয় গ'লোহেঁতেন, কিন্তু নোৱাৰিলোঁ। তাৰ কাৰণে বাবাটো তয়ো মোক বেয়া নাপাবি, যেতিয়াই খুলিব তেতিয়াই তোৰ ওচৰ গৈ আছোঁ বাৰু। যিহেতু মই আৰু শ্বিলঙৰ পৰা আহিব পৰা নাই, মানে ভাইটিৰ ওচৰত যাবলৈ পৰা নাই, সেইকাৰণে ডাঙৰ বায়ে ভাইটিক আমাৰ হৈও ৰাখি বান্ধি দিছে আৰু। এয়া ভিনদেউ পিঁয়াজ ফ্ৰাই কৰি আছে মাংস বনাবলৈ। আজি ৰক্ষা বন্ধন স্পেচিয়েল ডিছ ভিনদেউ বনাই আছে। ইয়া দেখিছে নাই, একে কৰচ পাত যে একে পেইন ধৰা দিছে। ভিনদেউ কৰি আছে এইবোৰ, এইফালে আমাৰ যা যোগাৰবিলাক, যি যি লাগে আৰু। স্পেচিয়েল ডিছ বনাইছে ন, স্পেচিয়েলি। মটন কোমা হয়,
এইটো মটন কুরমা বনাই আছে ইয়া এটা আমাৰ হোৱা পছ হয় আমি পিয়াজটো ফ্রাই কৰি বনাই ইয়া দি দিম কালার দেখিছে না কালার একে পুরা মজা ঠিক আছে চাই থাকক আমি কিমান কিনো কৰি গৈ থাকো আজি মানে মই ভিন্ডৰ জুগালিহে হৈ আছো আৰু এটা আকৌ পিয়াজ কাটি থৈছো হেৰি কাৰণে পোলাও বনাব যে সেইকাৰণে আমাৰ মটন কুৰমা প্ৰায় হোৱাৰ দিশত শেষে আৰু বুলি ক'ব পাৰি হয় এইছে কালাৰ চাওক কালাৰ কি মস্তি না কি মজা লাগিছে এইয়া এতিয়া আমাৰ ভিন্দু পোলাও বনাই আছে আজি পুৰা স্পেচিয়েল ডিছ বনাইহে আহিছে মানে এইয়া আমাৰ মটন কুৰমা উইথ পোলাও এণ্ড ডিজাৰ্ট ৰেডি হৈ গ'ল আমাৰ আজিৰ খানা স্পেচিয়েল ডিছ বা ভিন্দুৱে বনাইছিলে গোটেইখিনি মই এনেই হেল্পাৰ হৈ আছিলোঁ আৰু এয়া দেখিছে মজা মজা কালাৰ বিৰাট ধুনীয়া হৈছে অলপমান টেষ্ট কৰিছোঁ বাৰু মই কৰোঁতে সেয়া টেষ্ট কৰি পেলাইও বৰ ভাল লাগিলে এতিয়া আৰু ভালকৈ খাওঁ আৰু তেন্তে আজি আপোনালোকক ইমানতে আৰু যদি আমাৰ ভিডিঅ' চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু যিসকলে নতুনকৈ আহিছে লগতে বেল আইকনটোও বজাই দিব কাষতে থকা তেতিয়াহে নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব এৰিছোঁ তেন্তে বাই